ফ্রেন্ডস, মই আজি আপোনালোকক দেখুৱাম আমাৰ ঘৰৰ কাষৰে যোৱা ট্ৰেইল লাইনটো। আপোনালোকে চাই থাকিব। আমি আহি পালোঁ, আপোনালোকে দেখিবলৈ পাইছে। আচলতে ফ্ৰেণ্ডছ, লাইনটো নতুন, পেচেঞ্জাৰ ট্ৰেইন এতিয়ালৈকে এখনো যোৱা নাই, যাব কেতিয়াবা নহ'লে কেতিয়াবা। লাইন আপোনালোকে দেখিবলৈ পাইছে, এই লাইনটো যে আছে, এই লাইনটো আমাৰ ধুবুৰীৰ পৰা আহি উভয়পুৰত লগ লাগিছে। এইটো লাইন আপোনালোকে চাওক। You were the shadow to my life. Did you feel us? Another star, you fade away. Afraid our aim is out of sight. নম্বৰ ইয়াত আহি থাকে, চাওক আপোনালোকে। ইয়াত মানুহ আহি বহি থাকে। চাওক গাইজ, আপোনালোকে দেখিবলৈ হৈছে ইয়াত তলত নামিবৰ কাৰণে এইখন দিছে। চাওক এইখন দিছে নামিবৰ কাৰণে তলত। চাওক আপোনালোকে। ভিডিঅ'টো চাই কেনেকুৱা লাগিল গাইজ কমেণ্টত জনাব। আজিৰ মতে ইমানতে সমাপ্ত কৰিলোঁ।